কোন সঁচা কোন মিছা, অভিযোগ প্রতি অভিযোগ, দুই মহৰ যুঁজত পিৰিনাৰ মৰণ, পুনৰ সংঘাত উৎপল মণিকাৰ, চৰ্চাত মঠঘৰীয়াত নিৰ্মিত মাদাৰ্ছ অল্ড এজ হোম, আকৌ সংবাদ শিৰোনামত মাদাৰ্ছ অল্ড এজ হোম, মঠঘৰীয়াত নতুনকৈ নিৰ্মাণ হোৱা বৃদ্ধাশ্ৰমখনক লৈ উৎপল হৰ্ষবৰ্ধন আৰু মণিকা শৰ্মাৰ মাজত পুনৰ আৰম্ভ হৈছে সংঘাত। দুয়োৰে সংঘাতত এতিয়া বিপদত পৰিছে ককা আইতাহঁত। প্ৰথমে মই ক'ব বিচাৰিছোঁ যে মাদাৰ অল্ড এজ হোমখন গুৱাহাটীত 2012 চনৰ 21 জুনত উৎপল আৰু মই আমি দুজনে লগ হৈ খুলিছিলোঁ। তেওঁ অকলে এইখন আশ্ৰম 2012 চনত খোলা নাছিলে আৰু 2012ৰ পৰা আজি 2024লৈ মই অকলে এই মাদাৰ অল্ড এজ হোমখন হাতীগাঁও খিজুবাৰীত 70গৰাকী ককা আইতাক লৈ চলাইছোঁ। অভিযোগ প্ৰতি অভিযোগৰ অন্ত নাই। ধন বা সম্পত্তিৰ প্ৰসংগ ওলালেই মাদাৰ্ছ অল্ড এজ হোমৰ দুই পৰিচালক উৎপল আৰু মণিকাৰ মাজত আৰম্ভ হয় শীতল যুঁজ। ইয়াৰ পূৰ্বেও বহুবাৰ এনে বিষয়ক লৈ সংবাদ শিৰোনাম দখল কৰিছিল উৎপল মণিকাই। এইবাৰ চৰ্চালৈ আহিছে মঠঘৰীয়াত নিৰ্মীয়মান বৃদ্ধাশ্ৰমখনৰ ভূমি। দিনৰ পৰা আগৰ পৰাই 2012ৰ পৰা খুব ধুনীয়াকৈ আশ্ৰমখন চলাই আছিলোঁ, কোনো অসুবিধা হোৱা নাছিলে। 2015 নে 16 চনত এই মাটিটো, মঠঘৰীয়া মাটিটো আপোনাৰ এজন শুভাকাংক্ষীয়ে আমাৰ আশ্ৰমৰ নামত তেখেতে দিলে। যিহেতু তেখেতক প্ৰথমে ময়ে এপ্ৰ'চ কৰিছিলোঁ, আমি ভাড়াঘৰত বহুত অসুবিধাত আছিলোঁ, দাদাজন আমেৰিকাত থাকে, তেখেতৰ মাক আমাৰ লগত আছিলে, এলজাইমাৰ পেচেণ্ট আছিলে, গতিকে তেওঁ যিহেতু কোনো ভাই ককাই নাই, তেওঁ আমেৰিকাত আছিলে, তেওঁক ময়ে ফাৰ্ষ্ট এপ্ৰ'চ কৰিছিলোঁ যে মাদাৰ অল্ড এজ হোমৰ নামত আপুনি যদি মাটিখিনি আমাক দি দিয়ে তেতিয়াহ'লে আমাৰ সুবিধা হয় দাদা, আমি বহুত কষ্টত আছোঁ, ভাড়া দিব পৰা নাই, বহুত অসুবিধা। মাদাৰ অল্ড এজ হোমৰ আগত এটা কি আছে, এই পিছত এটা এই ইউনিট অফ মনালিছা ছচাইটি প্ৰত্যেকটো হেৰিতে দেখিছে আপোনালোকে, কিন্তু তাৰপিছত কি হ'ল, আমাৰ ভাগ হৈ গ'ল। আমি এই ঘৰটো আমাৰ আশ্ৰমৰ বাবে দিলে আৰু দিয়াৰ পিছত আমি তেওঁলোকক 47 লাখ টকাও দিছে, বহুতে জানে বহুতে নাজানে, আজি মিডিয়াৰ জৰিয়তে কৈছোঁ যে তেওঁলোকক আমি 47 লাখ আৰু হেৰিখিনি কৰোঁতেই 3 লাখ, মুঠতে 50 লাখ টকা সেনে তেনেকৈও গৈছে। শনিবাৰে নিশা পৃথকে পৃথকে অৰ্ধনিৰ্মিত বৃদ্ধাশ্ৰমখনত ককা আইতাসকলক লৈ প্ৰৱেশ কৰে মণিকা আৰু উৎপলে। মণিকাৰ অভিযোগ, 7 বছৰৰ কষ্টৰ পাছত মঠঘৰীয়াৰ মাটিখিনি লাভ কৰিলোঁ। 50 লাখ টকাৰে ক্ৰয় কৰা মাটিখিনিত ৰাইজৰ পৰা সংগ্ৰহ কৰা ধনেৰে গৃহটো নিৰ্মাণ হৈছে। ৰাজ্য চৰকাৰৰ সমাজ কল্যাণ বিভাগে আবণ্টন দিছিল 50 লাখ টকা। মণালিছা ছচাইটি অল্ড এজ হোমটো হ'ব নোৱাৰে, কাৰণ মণালিছা ছচাইটিয়ে তেতিয়া কোনো অল্ড এজ হোম কৰা নাছিলে, আণ্ডাৰত মণালিছা ছচাইটিৰ আণ্ডাৰত মাদাৰ অল্ড এজ হোমখন চলিহে আছিলে। গতিকে মই এইটো বিচাৰোঁ, চৰকাৰে হওক বা যোনে নহওক, ৰাইজে বহুত কষ্ট কৰি 10 টকাৰ পৰা 1 লাখ টকালৈ আমাক দান দিছিলে। ছ'চিয়েল ৱেলফেয়াৰ মিনিষ্টাৰ প্ৰমিলা ৰাণী ব্ৰহ্ম বাইদেউ সন্মানীয়, তেখেতে আমাৰ গোটেইখিনি নিউজ চাই মাটিটোৰ দাম 50 লাখ ছ'চিয়েল ৱেলফেয়াৰৰ পৰা বহন কৰিছে, চৰকাৰে বহন কৰিছে। আৰু ওপৰৰ ছেকেণ্ড ফ্ল'ৰত কোনো থাকিব পৰা ব্যৱস্থা হোৱাই নাই এতিয়ালৈকে, আৰু আমি জানিব পৰা মতে 1 কোটি 50 লাখ প্ৰায় 50 লাখ টকা শেষ হোৱা বুলি গম পাইছোঁ। বৃদ্ধাশ্ৰমখনৰ নাই নিজা বেংক একাউণ্ট, যাৰ বাবে মণালিছা ছচাইটিৰ নামত থকা একাউণ্টত ৰাইজৰ পৰা লোৱা বৰঙণিৰ ধন জমা হৈছিল। ইয়াত এখন আন আশ্ৰম হ'ব বুলি শুনি অৰ্ধনিৰ্মিত আশ্ৰমখনলৈ গুচি আহিলোঁ। এই ভাষ্য মণিকা শৰ্মাৰ। অলপ আগতে ইয়াৰ পৰা মই আজি দুপৰীয়া সময় 2টামান বজাত ইয়াৰ কৰ্মচাৰী নিপেন বুলি তেখেতৰ নাম, তেখেতে মোক কৈছিলে যে ইয়াত মানে ইয়াত আপোনাৰ মানে কৰ্মচাৰী আইতাবিলাকক লৈ আহিব আৰু ওচৰ চুবুৰীয়া মানুহে কৈছে যে কাম লাগি আছে, তুমি এবাৰ আহা। মই যেতিয়া আহিলোঁ, আহি দেখিলোঁ চাৰিওফালে মানে বিচনা পাতি বহাবৰ কাৰণে একদম চাফ চিকুণ কৰি গোটেই ঘৰ ৰেডি কৰি আছে। মই লগে লগে, আৰু তেওঁলোকে যদি মানে আহিব যোজা কৰা নাছিলে, মই আহিলোঁ বুলি তেওঁলোক কিয় আহিলে? তেওঁলোকে মোৰ ওপৰত ব্যৱস্থা ল'ব লাগিছিলে আইনীভাৱে যে মণিকাই কিয় সোমালে, কমিটি এখন আছে, ব্যৱস্থা ল'ব লাগিছিল। তেওঁলোকে গোটেইখিনি মানুহ কেনেকৈ সোমালে? এতিয়া মই আনিছোঁ 9 জন, তেখেতে 12 মানে 20 জনৰো অধিক আইতা লৈ আহিছে, যিজনে নভবাকৈ ইমান মানুহ লৈ। মণিকা শৰ্মাই শনিবাৰে 10গৰাকী আইতাক লৈ নিৰ্মীয়মান গৃহটোত প্ৰৱেশৰ পাছতে কেইবাগৰাকীও ককা আইতাক লৈ আশ্ৰমখনত উপস্থিত হয় উৎপল হৰ্ষবৰ্ধন। তাৰ পাছতে দুয়োৰে মাজত আৰম্ভ হয় যুঁজ। উৎপলৰ অভিযোগ, মণিকাই প্ৰৱেশ কৰাৰ বাবেহে প্ৰৱেশ কৰিছোঁ, মণিকাই মাটিখিনি নিজৰ নামত লিখি লৈছে। মোৰ দুখ এটাই যে 1 নম্বৰ কথাটো হ'ল তেওঁ ঘপহকৈ সোমাইছে। আমাৰ এজন ককা আছিলে, চ' ককাজন সোণাপুৰত আছিল, সেই মাটিখিনি সত্যনাথ বৰা আছিল, বিশিষ্ট লেখক,
সেই তেখেতৰ মাটিখিনি তাৰমানে কি ককাক আমি সোণাপুৰত লৈ গ'লোঁ, ককা সোণাপুৰ গ'ল আৰু তেখেতৰ মণিকা শৰ্মাই সোণাপুৰত গৈ দুদিন তেখেতৰ ককাজনৰ লগত কথা পাতি তাৰপিছত আহিলে। অহাৰ পিছত ককাজনৰ নামত মাটি চাটি লিখি লৈছে, এইটো মাটি আমাৰ মাজত, মই মোৰ মোৰ দেশে একো লগা নাই, তাইও থাকক, এইটো কোৱা নাই, মই তাই নাথাকিব বুলি তাইৰ অধিকাৰ নাই বুলি মই কোৱাই নাই। দুয়োৰে অভিযোগ প্ৰতি অভিযোগৰ যুঁজত দুটা পক্ষত বিভক্ত হৈ পৰিছে আইতাসকলো। দুয়ো পক্ষৰ আইতাৰ ভাষ্য মণিকা আৰু উৎপল দুয়োটাই শুদ্ধ। মিনিটৰ কাৰণে বা এদিনৰ কাৰণে মিল হ'ব পাৰে, আকৌ কাজিয়া হ'ব, কাৰণ এইখন কাজিয়া হৈ আহিছে আজি 3 বছৰ আগতে আৰম্ভ হৈছিলে, আজিলৈ শেষ হোৱা নাই আৰু শেষ নহয় কেতিয়াও, কাৰণ এই উৎপল মণিকাক মই লগ পোৱা আজি 11-12 বছৰ হ'ল, গতিকে এই 11-12 বছৰ পৰা দেখিছোঁ সিহঁতৰ মাজত কাজিয়া আৰম্ভ হ'লে শেষ নহয়, মানে দুজন ল'ৰা ছোৱালীৰ কাজিয়াৰ মাজত আইতাসকলসকলে বহুত কষ্ট পাইছে, আমি বহুত কষ্ট পাইছোঁ, এতিয়া 11-12টা বজালৈকে আমি একোৱে খোৱা নাই, কিন্তু এই কাজিয়াৰ মাজত আমাক আনিব নালাগে, আমি অহাৰ কোনো প্ৰশ্নই নুঠে। আমাক কেনেকৈ জীয়াই ৰাখিছে উৎপলে, আমাৰতো মানে ভগৱান, আমি এতিয়া ভগৱান পিছত প্ৰথমতে আমি উৎপলকে মানো, বুজি পাইছে, তেওঁ এতিয়া অন্যায় কৰিব নোৱাৰে, আমাক জীয়াই ৰাখিছে কোনো মোক চাওক, মই এতিয়া 80 বছৰৰ মানুহ, মোক বেমাৰ আজাৰ চব চায় তেখেতে চায়, বাৰে বাৰে কিয় বিতৰ্কত সোমাই পৰে বৃদ্ধাশ্ৰমখন? নিজৰ ঘৰ বাৰী পৰিয়াল এৰি বৃদ্ধাশ্ৰমখনত আশ্ৰয় লোৱা ককা আইতাসকলেও বিচাৰে থকা দিনকেইটাত অকণমান মানসিক শান্তি, কিন্তু দুই মহৰ যুঁজত যেন এতিয়া বিৰিণাৰ মৰণ। ভিডিঅ' জাৰ্নেলিষ্ট ইদ্ৰিছ আলীৰ সৈতে গুৱাহাটীৰ পৰা দীপজ্যোতি শইকীয়াৰ ৰিপৰ্ট, NB News।